ভাইটিৰ জন্মদিনৰ ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াবলৈ থাকিয়ে গ'ল তাৰ আঠ আগষ্টৰ দিনাখনি বাৰ্থডে আছিলে যিদিনাখন বাণিজ্য মেলা চাবলৈ গৈছিলোঁ এই ফুলিযোৰ লৈছিলোঁ আপোনালোকে ভিডিঅ'টো পাইছিলেই আৰু এতিয়া আহিছোঁ কেক ল'বলৈ বুলি আমাৰ গাঁৱৰে আৰু আমাৰ তেওঁলোক মৃত্যুৰে লাগে কেক ল'বলৈ বুলি আহিছোঁ তেখেতৰ পৰা আৰু তেখেতৰ নাম কৰবি বড়ো আৰু এইফালে আহি পালোহি কেক বনোৱা বাইদেউগৰাকীয়ে টিউচন লৈ আছে মই নাজানো তেওঁ টিউচন লৈ আছে বুলি আহি ঘপককৈ সোমাই দিলোঁ আৰু কেক লৈ এতিয়া চিধা সি ঘৰ পালোঁ চবেই ৰেডি হৈ আছে কেক কাটিবৰ কাৰণে পূৰা হুলস্থুল কেক কেতিয়া সি পাবহি মানুহজন মই আৰু জাগৃতিতা সি পালোঁহি চান্তিক আগতে পঠাই দিছিলো আৰু এতিয়া গোটেইখিনি ৰেডি কৰা হৈছে কেক কাটিবৰ কাৰণে কেকটো ধুনীয়াকৈ বনাইছে তাই আৰু মই সৰুকৈ দিছিলোঁ এক পাউণ্ডৰ অৰ্ডাৰ কৰিছিলোঁ মায়ে মিঠাই বুনিয়া ভুজিয়া চিঙৰা পায়স এনেকৈ দি যোগাৰ কৰি ৰাখিছিলে তাৰপিছতে এইফালে ৰাইজ অকল বহিলে এইফালে লক্ষ্মণ আমাৰ ইহঁতি ঘৰৰ দেই এইফালে আমাৰ টিকু আমাৰ দাদাৰ ল'ৰা হয় তাৰপিছত এইফালে সুমন আমাৰ মাহঁতৰ ঘৰৰ সিফালৰ হয় আৰু এইখিনি মানে ওচৰ চুবুৰীয়াখিনি আৰু আৰু এইফালে টিকুৰ ভায়েক মণ্টু নবুৰ ল'ৰা আৰু এইফালে আমাৰ বাৰ ল'ৰা নিচা বত্তা এনেকৈ চব আৰু মানে ৰাউণ্ডকৈ বহি দিছে এতিয়া কেক কাটিবৰ কাৰণে আৰু এইকেইটা মালপোৱাকেইটা আমাৰ আৰু এতিয়া কেক মিঠাই এইবিলাক চাহ আটা খোৱা পৰ্ব শেষ হ'ল মানুহজন ঘৰলৈ যাবলৈ বুলি ওলাইছে মাৰ দেউতালৈও পায়স মিঠাই নে কেক এনেকৈ দি দি পঠিয়াইছোঁ তাৰপিছতে মাৰহঁতৰ ঘৰত আহিছোঁ যেতিয়া মাৰ ফুলনিখন নেদেখুৱালে মায়ে অকণমান মনটো অসন্তোষ পায় সেইকাৰণে অকণমান ভিডিঅ' কৰি মাৰ ফুলনিখন আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকৰ সকলোৰে চিনাকিয়ে মাৰ ফুলনিখন তাৰপিছতে ভাত খোৱা নহ'ব মা ভাইটিয়ে ভাত খাই যাবলৈ কৈছিলে কিন্তু মাহঁতৰ পৰিয়ালৰ মানুহ ঢুকাই আছে আৰু নিৰামিষকৈ হ'লেও খাবলৈ কৈছিলে কিন্তু ৰাতি হৈ যাব আৰু স্কুল খোলা থাকে সেইকাৰণে আমি নাখালোঁ ভাত ৰাইজ অকল গ'ল আমি এতিয়া তিনিটা বহিছোঁ মা কি ক'ব আপোনাৰ সৰ্বপুত্ৰৰ হৈ কিন্তু কম ল'ৰাটো ভালে কোষলৈ ধৰক পুৰণা উৎসৱো যেনেকৈ গ'ল ব'লা আকৌ পঁচিছ বছৰত হৈ গৈছে নতুন বছৰতো আহিছে আৰু এইবছৰটোতে যেন ল'ৰাটো আৰু কোনে ভবা ফলটো পাব লাগে সেইটোৱে ল'ৰাটোহে নিজৰ আজিলৈকে আমাৰ মোৰতো এনেকৈ মহাৰি পাইছেনে আপুনি আপুনি ল'ৰাটো যে এনেকৈ মহাৰি চুমা খাই আমাক পাইছেনে বাৰু মোক ক'ৰবাত কুলিয়ে আনি দিলে নে কি নে খবৰে নাই বাৰ্থডে কথা ক'লি তই এতিয়া বেছি সময় নাথাকো নহয় যামগৈ ভাত চাত খেলা কৰিব জানো ভাত নিৰামিষ খাব লাগিব আজি মানুহ মৰি আছে আমাৰ পৰিয়ালক কেলৈ ক'লে বাৰু মই খালো দিগদাৰ কৰে আৰু এতিয়া আমাৰ ৰাইজসকলক দেখাই দিছে চব কামে কামি ব্যস্ত মই ৰিলচ কুমাৰী ৰিলচ বনাই আছোঁ এই আমাৰ বাৰ্থডে' পাতিলে কাম কৰা মানুহো ৰাখিছিলোঁ আমাৰ কাম কৰা মানুহ ৰাখিছো কাপোৰ এইবোৰ কাহি পানী কাহি পানী পইচা নাপাওঁ তুমি কেলৈ আহিছা অ এই নময় আহিছে ৰচোন ৰঞ্জী মানে বহাবলৈ এজন মোৰ মুখাগত খোল সস্তীয়া হ'লে হ'লে বোলে লাষ্ট পাব মেক্সি মিনি টেক্সি ভাই টেক্সিটো দি কেনি যায় আৰু এতিয়া বাৰ্থডে শেষ হ'ল চব ঘৰত গ'লগৈ আমিও যাবলৈ বুলি ওলাইছোঁ মায়ে অকণমান মনটো দুখ কৰিছে জানেনে ভাত খাই যাব লাগে বোলে আৰু প্ৰত্যেকবাৰে ভাত খাই যাওঁ যে এতিয়া মায়ে ঘৰ চাফা কৰিছে আমি যাবলৈ বুলি ঘৰলৈ টোপোলা বান্ধিছোঁ আৰু বায়ে এতিয়া দোকানত বজাৰ কৰিছে পাপাৰ সৰু দোকানখন আপোনালোকক অকণমান দেখাই দিছোঁ আগতেও দেখাইছোঁ আপোনালোকে দেখিছে এই দোকানখন আমি সৰু হৈ থাকোঁতে পাপাই বনাইছিলে যেতিয়া আমাৰ ভাইটি জন্ম হোৱা নাছিল আৰু মই যেতিয়াৰ পৰা জনা হৈছিলোঁ তেতিয়া দোকান ময়ে চলাইছিলোঁ বুলি ক'ব লাগিব কাৰণ পাপাই বাহিৰৰ কামবিলাক কৰে পথাৰলৈ যায় গৰু চম্ভালিব লাগে আইতা আছিলে দৌ আছিলে তেনেকৈ দি তেতিয়া মই দোকান মই চলাইছিলোঁ ৰাতি আঠটালৈকে চাৰে আঠটালৈকে দোকানত মই অকলে অকলে থাকোঁ তাৰপিছতে কিতাপো পুহোঁ স্কুল যাওঁ তেনেকৈ দি মা অকণমান অসুখ হৈছিলে তেতিয়া দোকান বেছিভাগ মই চলাইছিলোঁ আৰু এতিয়া মধুৰি পাৰিছোঁ এটা এটা মধুৰিতে আধা কেজিমানকৈ অঁ এপোকামানকৈ আছে জানেনে আপোনালোকক দেখাইছোঁ বাৰু ৰ'ব দে